সুপ্ৰভাত গুড মৰ্ণিং ৰাতিপুৱা ছটা বজাৰ মান্না চেনেল লৈ আপোনালোক সকলোকে স্বাগতম কৰিছোঁ আশা কৰোঁ আপোনালোক সকলোৰে ভাল মংগল আহক আমি আজি ঈশ্বৰৰ বাক্য চাম ঈশ্বৰৰে আমাক কি বাক্য দিছে আৰু তাৰপিছত আমি প্ৰাৰ্থনালৈ যাম প্ৰাৰ্থনাত সোঁৱৰণ কৰিম আমি আজি এটা বিষয় চাম আমি বাহু বুলি কোন নাম্বাৰ ওৱানত গোটেই পৃথিৱীৰ ভিতৰত শক্তিশালী যিজনক ঈশ্বৰে বাহু বুলি বনাইছিল সেই ব্যক্তিজন কোন হয় আমি চাম আহক শাস্ত্ৰ অনুসাৰে পবিত্ৰ বাইবেল শাস্ত্ৰত বিচাৰকৰ্তাবিলাক তেৰ অধ্যায় মই থুল মূল কৰি ইয়াতে পঢ়ি দিছোঁ আপোনালোকে ভালদৰে পঢ়িলে পবিত্ৰ বাইবেল শ্ৰত বিচাৰকৰ্তাত তেৰ অধ্যায়ৰ পৰা বাকীহিনী সকলো গম পাব ইয়াতে কৈছে পাছে ইছৰাইলৰ সন্তানবিলাকে জিহুৱাৰ সাক্ষাতে পুনৰাই কু আচৰণ কৰিলে তাতে জিহুৱাই চল্লিছ বছৰলৈকে তেওঁবিলাকক পলিষ্টিয়া টিয়াবিলাকৰ হাতত শুদাই দিলে সেই কালত দানিয়া গোষ্ঠীৰ মাজত চৰা নিবাসী মানুহ নামেৰে এজন মানুহ আছিল তেওঁৰ তিৰোতা বাজি হোৱাত তাই সন্তান প্ৰসৱ নকৰিলে পাছে জিহুৱাৰ দুটাই সেই তিৰোতাক দৰ্শন দি ক'লে চোৱা তুমি বাজি আৰু সন্তান প্ৰসৱ কৰা নাই তথাপি গৰ্ভধাৰণ কৰি পুত্ৰ প্ৰসৱ কৰিবা এই হেতুকে তুমি সাৱধান হোৱা দাহাৰক কি সুৰাপান নকৰিবা আৰু কোনো অসচি বস্তুকো ভোজন নকৰিবা কাৰণ চোৱা তুমি গৰ্ভধাৰণ কৰি এটি পুত্ৰ প্ৰসৱ কৰিবা তাৰ মোৰ মূৰত খোৱা নহ'বা কিয়নো সেই ল'ৰা গৰ্ভৰে পৰা ঈশ্বৰৰ উদ্দেশ্যে নাচুতীয়া হ'ব আৰু পলিষ্টিহঁতৰ হাতৰ পৰা ইছৰাইলক উদ্ধাৰ কৰিবলৈ সি আৰম্ভ কৰিব ব্ৰেজেলত আমি ইয়াতে দেখিব পাইছোঁ যে ইছৰাইল জাতিয়ে যেতিয়াই ঈশ্বৰৰ বিৰুদ্ধে কাম কৰিছে ঈশ্বৰৰ এগেইনষ্টত কাম কৰিছে পাপ কৰিছে তেতিয়াই ঈশ্বৰে তেওঁলোকক যাতনালৈ পঠিয়াই দিছে আৰু পলিষ্টাৰহঁতৰ হাতত তেওঁলোকে বহুত যাতনা পালে আৰু যেতিয়া তেওঁলোকৰ কাকতি মিনতি ঈশ্বৰলৈ কৰিলে আকৌ ঈশ্বৰ দয়ালু হয় আকৌ তেওঁলোকলৈ এজন উদ্ধাৰকৰ্তা তেওঁলোকে ঈশ্বৰে পঠিয়ালে আৰু তাতে এগৰাকী তিৰোতা আছিলে সেই তিৰোতাগৰাকী বাজি বাজি সকলোৱে জানো যে তেওঁ সন্তান জনম দিব নোৱাৰে কিন্তু ঈশ্বৰৰ দৃষ্টিত অসম্ভৱকো ঈশ্বৰে সম্ভৱ কৰিব পাৰে সেই বাজি তিৰোতাক ঈশ্বৰে স্বৰ্গটোত পঠিয়াই কোৱালে যে তুমি সন্তান প্ৰসৱ কৰিবা কিন্তু তেওঁৰ মূৰত খুৰ নলগাবা তেওঁৰ চুলি কেতিয়াও কাটিবলৈ মানা কৰিলে আৰু ঈশ্বৰে ক'লে যে তেওঁৰ যোগেদিয়ে ইছৰাইল জাতিটোক পলিষ্টানবিলাকৰ হাতৰ পৰা উদ্ধাৰ কৰা হ'ব আৰু সেইজন ব্যক্তিয়ে হৈছে ছিমছন এজন ব্যক্তি হৈছে চিমছন আৰু তেওঁৰ অজস্য শক্তি আছিলে গোটেই পৃথিৱীৰ ভিতৰত তেওঁ শক্তিবান আছিলে আৰু পলিষ্টিয়ানসকলে তেওঁক ভয় কৰিছিলে তেওঁক ভয় কৰিছিলে কাৰণ তেওঁৰ লগত কোনেও লাগিব পৰা নাছিলে তেওঁ সিংহক যেনেকৈ ছাগলীক দুই ফাল্লা কৰি পেলাই মৰা হয় তেনেকৈ তেওঁ সিংহক বিনা হাতীয়ে হাতেৰেই তেওঁ সিংহক মাৰিছিলে ডেকা সিংহক তেওঁ বধ কৰিছিলে ইমানেই তেওঁৰ শক্তি আছিলে আৰু তেওঁ এক হাজাৰ মানুহক সামান্য এডাল মৰাশৰ হাৰ দিৰে এক হাজাৰ মানুহক তেওঁ বধ কৰিছিলে এক হাজাৰ মানুহে তেওঁৰ লগত লাগিব পৰা নাছিলে ইমান শক্তি তেওঁৰ আছিলে কাৰণ তেওঁৰ লগত ঈশ্বৰ আছিলে আৰু তেওঁৰ উপযুক্ত বয়সত বিবাহো হ'ল আৰু বিবাহ হোৱাৰ পিছত তেওঁ এজনী ডিলেলা নামৰ এগৰাকী বেইচাৰ পাল্লাক পৰি গ'ল আৰু সেই বেইচাৰ প্ৰেমত পৰি গ'ল আৰু প্ৰেমত পৰিয়ে তেওঁৰ সেই পতনৰ দিন ধ্বংসৰ দিন আৰম্ভ হ'ল আজিও আমাৰ পুৰুষসকল যদি ভাৰ্যা আছে তেনেহ'লে সাৱধান আপোনালোকে যদি বেলেগ বেবিচাৰণীৰ পাল্লাক পৰিছে তেনেদৰে আপোনাৰো ধ্বংস নিশ্চিত কাৰণ ঈশ্বৰৰ দৃষ্টিৰ পৰা কোনেও হাৰিব নোৱাৰে আমি মানুহক থকাব পাৰিম কিন্তু ঈশ্বৰক আমি ঠকাব নোৱাৰোঁ ঠিক তেনেদৰে সেই চিমচমু ডিলেলাৰ নামৰ এগৰাকী বেইচাৰ পাল্লাত পৰি গ'ল বেইচাৰ প্ৰেমত পৰি গ'ল আৰু প্ৰেমত পৰি আৰু সেই ব্ৰেইচাৰগৰাকী পলেষ্টিয়ানসকলে ধন সম্পত্তি দি পেলাই কথাটো উলিয়াব বিচাৰিলে যে ছিম চুঙৰ শক্তিটোৰ মেইন ৰহস্য ক'ত আছে আৰু সেই তাই দিলে নাই বহুত চেষ্টা কৰিলে উলিয়াবৰ কাৰণে কিন্তু পৰা নাই অৱশেষত তেওঁ সফল হ'ল আৰু চিম চুঙে কৈ পালে যে মোৰ শক্তি চুলিত আছে আৰু তেওঁ তেতিয়া সেই তেওঁ মৰমেৰে তেওঁক সুচলাই পেলাই তেওঁৰ টোপনি যেতিয়া গ'ল তেতিয়া পলিষ্টিয়ানসকলক মাতি পেলাই চুলিটো ঘূৰাই দিলে আৰু খুৰোৱাৰ পিছত ৰাতিপুৱা যেতিয়া পলিষ্টানসকলে আহে আৰু চিমচঙিভাৱে আগৰ নিচিনা তেওঁৰ শক্তি আছে কিন্তু যেতিয়া তেওঁক ধৰে তেওঁৰ শক্তি নাই কাৰণ কিয় জিহুৱাই তেওঁক এৰিলে কাৰণ জিহুৱাৰ কথামতে তেওঁ নচলিলে আৰু তেওঁ সেই যি তেওঁৰ শক্তিৰ কথাটো তেওঁ কৈ পালে আৰু তেওঁক পলিষ্টানহতে ধৰি তেওঁক শাস্তি দিলে আৰু তেওঁৰ চকু দুটাও অন্ধ কৰি দিলে ফুটাই দিলে বাকীখিনি আপোনালোকে পঢ়িলে ভালদৰে আপোনালোকে জানিব পাৰিব ফুটাই দিলে আৰু তেওঁৰ চকু অন্ধ হৈ গ'ল আৰু তেওঁক এটা গৃহত নি পেলাই গোটেই পলেষ্টিয়ানসকলে ডাঙৰ এটা গৃহত নি পেলাই দুটা সূতাত এই প্ৰকাণ্ড অট্টালিকাটো দুটা সূতাতে আছে আৰু সেই দুটা সূতাত চিমচুঙক হাতে ভৰি বান্ধি আৰু চবেই ঠাট্টা নিন্দা কৰিব ল'লে ঈশ্বৰ বোলে তেওঁৰ লগত আছে আজি কোনে তেওঁক বচায় আৰু তেতিয়া সেই চিমচঙে নিজৰ ভুল নিজৰ পাপ তেওঁ গম পালে যে মই ঈশ্বৰৰ দৃষ্টিত পাপ কৰিলোঁ ভুল কৰিলোঁ আৰু চিমচঙে ঈশ্বৰক ক্ষমা সুধিলে যে প্ৰভু মোক ক্ষমা কৰি দিয়া মই তোমাৰ দৃষ্টিত পাপ কৰিলোঁ একবাৰ মাথোন মোক পুনৰাই শক্তি তুমি ঘূৰাই দিয়া এই পলিষ্টানসকলক মই ইয়াতেই বধ কৰিম আৰু এই গৃহতেই মই মৰি যাম বুলি পেলাই তেওঁ ঈশ্বৰক কাকতি কৰিলে আকৌ শক্তিটো তেওঁ ঘূৰাই পেলাই খুজিলে আৰু ঈশ্বৰে পুনৰাই তেওঁক শক্তিটো দিলে যি দুডাল খুটাত তেওঁক বান্ধিছিলে আৰু সেই দুডাল খুটাতেই গোটেই অট্টালিকাটোৰ ভৰ আছিলে আৰু চিং চুঙে সেই খুঁটা যেতিয়া ভাঙিব ল'লে তেতিয়া তেওঁৰ সেই পলিষ্টিয়ানহঁতৰ যেতিয়া ৰজাজনে তেতিয়া কৈছে যে ঈশ্বৰৰ শক্তি আকৌ পুনৰাই ঘূৰি আহিছে তেওঁ তাত আৰু সেই দুডাল সূতা ভাঙি যায় আৰু তাতে থকা তিনি হাজাৰ মানুহ তেওঁ জীৱিত থকা অৱস্থাত এক হাজাৰ মানুহক তেওঁ মাৰিছিলে তেওঁ মাৰিছিলে আৰু মৃত্যুৰ সময়ত তেওঁ তিনি হাজাৰ মানুহক তেওঁ বধ কৰে কাৰণ সেই আট্টালিকাটোৰ ভিতৰত তিনি হাজাৰ মানুহে তেওঁক চাব আহিছিলে চিং চঙক চাব আহিছিলে কাৰণ তেওঁ শক্তিশালী আছিলে পলিষ্টীয়ানসকলক বহুতো জালা যেতনা কৰাইছিলে সেইটো কাৰণে প্ৰতিটো ল'ৰা ছোৱালী তিৰোতা পলিষ্টিয়ানসকলে সেই অট্টালিকাৰ গৃহত আছিলে আৰু সেই সময়ত ঈশ্বৰে তেওঁৰ চিকাৰতী পাপ চিকাৰতী শুনি শক্তিটো ঘূৰাই দিলে আৰু ঘূৰাই দিয়াৰ ফলত চিং চঙে সেই দুটা খুটাত যি বান্ধি থৈছিলে সেই দুটা খুটা উঘলি দিলে ভাঙি দিয়াৰ ফলত গোটেই আট্টালিকাটো ভাঙি পৰিল আৰু তাতে তিনি হাজাৰ মানুহ মৃত্যু হৈ গ'ল লগতে চিম চুঙৰো মৃত্যু হ'ল প্ৰেছত আজি আমি ইয়াৰ পৰা জানিব পাৰিছোঁ আমি দুটা কথা জানিব পাৰিছোঁ যে কোনোবা যদি বাজি তিৰোতা আছে আজি যদি আপোনাৰ সমাজে হাঁহি আছে ঘৰৰ পৰিয়ালে হাঁহি আছে তেনেহ'লে আপুনি নিশ্চিত থাকক আপুনি প্ৰাৰ্থনাত থাকক ঈশ্বৰৰ লগত লাগি থাকক ঈশ্বরে বাজি তরুতাক গর্ভবতী করবেন দুই নম্বর আমি শিক্ষা পালো যে পাপে পাপে কাকু নিমসম ঈশ্বর আসলে কিন্তু সিমশ পাপ করি পালে বেসার পাল্লাত কৰি পালে দিলেলার পালাদ তার ঈশ্বরও তেওক পৰা লগ এর আর আমি পৰা জানিয়ে পাইলো যে পিঠি ভিতর বাহুবলী নাম্বাৰ ওৱান বাহুবলীজনে হৈছে চিঞ্চন তেওঁৰ নিচিনা বাহুবলী দ্বিতীয়জন কোনো নাই কোনো ওলোৱা নাই আৰু ওলাবও নোৱাৰে কাৰণ তেওঁৰ লগত ঈশ্বৰৰ শক্তি আছিলে ঈশ্বৰ স্বয়ং তেওঁৰ লগত আছিলে তাৰ বাবে তেওঁ গোটেই পলিষ্টিয়ানসকলে ভয় খাইছিলে আৰু তেওঁৰ লগত নোৱাৰিছিলে ধন্যবাদ দিছোঁ সুন্দৰ বাক্যৰ বাবে ধন্যবাদ দিছোঁ সুন্দৰ বাক্যৰ যোগেদি ঈশ্বৰে আমাক জনোৱাৰ বাবে ধন্যবাদ দিছোঁ এই চেনেলটো যিমানে চাই আছে প্ৰত্যেকক ঈশ্বৰে আশীৰ্বাদ কৰক প্ৰত্যেকৰ পৰিয়ালত ঈশ্বৰে আশীৰ্বাদ কৰক যদি আপোনালোকে বাক্যটো বুজি পাইছে তেনেহ'লে চেনেলটো লাইক কৰিব কমেণ্টত আমেন বা প্ৰেজেলত আপোনালোকে লিখিব তাৰ দ্বাৰা আমি বুজিব পাৰিম যে আপোনালোকে বাক্যটো বুজিব পাৰিছে আৰু যদি আপোনালোকে নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰাৰ যোগেদি নিতৌ মাননাছ চেনেলটো আপোনালোকে ইউটিউবত পাই থাকিব আৰু ফেচবুকৰ যোগেদি যদি চাইছে তাতো ফ'ল' কৰিব লাইক কৰিব কমেণ্ট কৰিব কমেণ্টৰ যোগেদি লাইকৰ যোগেদি আমি গম পাম যে আপোনালোকে বাক্যটো বুজিব পাৰিছে জানিছে আমিও আনন্দিত হ'ম সুখী হ'ম যে আপোনালোকে কিছু জানিব পাৰিছে আমিও কিছু আপোনালোকক জনাব পাৰিছোঁ ধন্যবাদ দিছোঁ এইখিনি সময় আমি প্ৰাৰ্থনালৈ যাম আপোনালোকৰ প্ৰাৰ্থনাৰ বিষয়ে থাকিলে আপোনালোকে কমেণ্টৰ যোগেদি জনাব পাৰিব আমি অকলৰ কাৰণে প্ৰাৰ্থনা কৰিম সেইখিনি সময় মই পালকক দিছোঁ প্ৰাৰ্থনাৰ কাৰণে গুড মৰ্ণিং সকলোকে এই চেনেলৰ মাধ্যমেদি সকলোকে খ্ৰীষ্টপ্ৰেমৰ নমস্কাৰ যাচিছোঁ মই আৰু আহক আমি সকলোৱে যি চেনেল এই অনুষ্ঠানত আমি উপভোগ কৰিবলৈ লৈছোঁ প্ৰভুৱে প্ৰতিজনকে আশীৰ্বাদ কৰক সকলোকে যেন প্ৰভুৱে কেতিয়াও ঘূৰাই নপঠিয়াওক আশীৰ্বাদেৰে পৰিপূৰ্ণ কৰক মনৰ বাঞ্ছা সিদ্ধ কৰক আমি সকলোৱে প্ৰণিপাত কৰিম আহক ঈশ্বৰ অন্তৰ জানি ঈশ্বৰৰ হয় তেওঁ সকলো কথা জানে কেৱল মাথো আমি নম্ৰতাৰে প্ৰভুৰ ওচৰ যেতিয়া প্ৰাৰ্থনা কৰিম প্ৰভুৱে আমাৰ সকলো কাকুৰ কি শুনি উত্তৰ দিয়ে পবিত্ৰ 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 সৃষ্টিকৰ্তা মহান আৰু মৰমীয়াল ঈশ্বৰজী হোৱা মন আৰু অন্তকৰণৰ পৰীক্ষক ধৰ্মময় ঈশ্বৰ জীৱা ঊৰ্ধ লোকত পবিত্ৰ স্থানত নিৰ্বাহ কৰি থকা মৰমীয়াল ঈশ্বৰ তোমাৰ একমাত্ৰ পুত্ৰ যিজনাক তুমি স্বৰ্গ পৃথিৱীৰ সকলো ক্ষমতা দিলা তেওঁৰ নামেৰে এতিয়া আমি মূৰ দুৱাই চুপিত্ৰিলৰপ আহিতা তোমাৰ নামত মুক্তি উদ্ধাৰ শান্তি সুস্থতা আছে পবিত্ৰ আত্মা এইসময়ত তুমি সহায়তা কৰা যি সন্তানবিলাকে আজি পঢ়োঁ এই চেনেলৰ মাধ্যমেদি এই চেনেলটো উপভোগ কৰি আছে ছয় বাজি মান্না ডেইলি মান্না চেনেলৰ যোগেদি প্ৰভু তুমি তেওঁলোকৰ প্ৰতিজনকে আশীৰ্বাদ কৰিবা পিতালৰ তেওঁলোকক কেতিয়াও খালী হাতে ঘূৰি যাবলৈ নিদিবা মই নাজানো প্ৰভু তেওঁলোকৰ জীৱনত কি দুখ কষ্ট সমস্যা অমংগল নিৰাশাত ভুগি আছে বেমাৰ আজাৰ আছে টকা পইচাৰ অভাৱনাটন আছে সকলোৰ পৰা তোমাৰ আশীৰ্বাদ অনুগ্ৰহ থাকিবলৈ দিয়া পিতা তোমাৰ নামেৰে মই সকলোকে ব্লেছ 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 কৰি দিছোঁ প্ৰভু তুমি আশীৰ্বাদ দিওঁ ঈশ্বৰ হয় মৰমেল ঈশ্বৰ শান্তি দেউতাই ঈশ্বৰ হয় প্ৰভু ধন্যবাদ পিতা পৰমেশ্বৰ প্ৰভু এই সময়ত পিতা সন্তানবিলাকৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ পিতাৰ ৰোগত ভুগি থকাবিলাকক তুমি আশীৰ্বাদ কৰা যন্ত্ৰণা স্বপতাই থকাবিলাকক তুমি আশীৰ্বাদ কৰা মৃত্যুৰ লগত যুঁজি থাকোঁ মৃত্যুৰ দুৱাৰ দৰবিলাক উদ্ধাৰ কৰা যিবিলাকে প্ৰভু আজি গাড়ী মটৰ ৰেলৰে জাহাজ এক্সিডেণ্ট দুঘট থবা বচা বচাবা পিতা যিবিলাকে চাকৰি বাকৰি পোৱা নাই তেওঁলোকক চাকৰি দিয়া পিতা অপিতা যিমান সংস্থাপন নাই সংস্থাপন দিয়া পিতা প্ৰভু যিচোন হালেৰিয়ালৰ প্ৰভু যিবিলাকে উপযুক্ত পাত্ৰ পোৱা নাই উপযুক্ত পাত্ৰ দিয়া সন্তান নোহোৱাবিলাকৰ তুমি সন্তান দিয়া মাওৰা বিধৱাবিলাকক তুমি আশীৰ্বাদ কৰা দেশ অচলতা সতীটো মিনিয়াক নিয়াক মন দিয়ে পিতা দুখী দৰিদ্ৰ খাবলৈ ভাত পিন্ধিবলৈ কাপোৰ থাকিবলৈ ঠাই দিয়া বেমাৰীবিলাকক সুস্থ কৰা জেলত থকাবিলাকক আজাদ দিয়া পগলাবিলাকক সুস্থ মস্তিষ্ক দিয়া ৰিহেবত থকাবিলাকক আশীৰ্বাদ কৰা পিতা খেতি পথাৰৰ ওপৰত আশীৰ্বাদ কৰা কৃষি খেতিয়কবিলাকক আশীৰ্বাদ কৰা তেওঁলোকে হাতে কৰা কাৰ্যত আশীৰ্বাদ কৰা তেওঁলোকক কৃষি ফলৰ ওপৰত আশীৰ্বাদ কৰা ভূমি ফলৰ ওপৰত আশীৰ্বাদ কৰা গৰ্ভ ফলৰ ওপৰত আশীৰ্বাদ কৰা পিতা প্ৰভু লগতে প্ৰভু যিবিলাকে আজি প্ৰভু দূৰ দূৰ দেশত গৈ পেলাই চাকৰি বাকৰি কৰিবলৈ গৈ চাগে নিজৰ আত্মীয় স্বজন এৰি থৈ পঢ়ো তেওঁলোকৰ ওপৰত প্ৰভু তোমাৰ প্ৰটেকশ্যন বিচাৰিছোঁ লৰ প্ৰভু যিবিলাকে প্ৰভু আজি শিক্ষা দীক্ষাৰ কাৰণে বাহিৰৰ ফৰেন দেশত আজি শিক্ষা অধ্যয়ন কৰিছে তেওঁলোকৰ ওপৰত প্ৰটেকশ্যন বিচাৰিছোঁ লৰ প্ৰভু অঁ প্ৰভু যিবিলাকে আজি স্কুল কলেজত শিক্ষা দীক্ষা লৈ আছে প্ৰভু তেওঁলোকৰ ওপৰত তুমি আশীর্বাদ করা সুস্থ মসিস্ক দিয়া অপ্রভু মেমোরি সার্ব দিয়া পিতৃমাতি বাধ্যতা হবলে দিয়া পিতা যাক এডিটেড আঠ মাস মদ খাই আছে পিতা ড্ৰাগছ সেৱন কৰি আছে নিচাযুক্ত সেৱন কৰি আছে যীষ্ঠু খ্ৰীষ্টৰ নামত পশুচি আত্মা আৰু সেই নিচাযুক্ত সেৱন কৰা আত্মাবিলাকক মই যিষ্ঠুৰ নামত প্ৰত্যেকজনৰ সন্তানৰ পৰা গাৰ পৰা ওলাবলৈ খেলিছোঁ প্ৰভু তেওঁলোকৰ পৰিয়ালৰ দুখ কষ্ট সমস্যা দিয়া আত্মাবিলাকক ওলাই যাই যিস্ব নামত খেদিছোঁ অ' পবিত্ৰ ঈশ্বৰ জু হবা প্ৰভু তুমি আশীৰ্বাদ কৰা প্ৰভু সেই প্ৰভু বেয়া অভ্যাসবিলাক সেই সন্তানবিলাকৰ পৰা তুমি দূৰ কৰা পিতা পৰমেশ্বহাৰ কিয়নো তুমি হেৰুৱা মেৰক বিচাৰি আহিছিলা লৰপ্ৰভু বিশেষকৈ মই প্ৰাৰ্থনা কৰিছোঁ পিতা পৰমেশ্বৰ বৃদ্ধাশ্ৰমবিলাকত আশীৰ্বাদ কৰা প্ৰভু The cat অনাথ আশ্ৰমবিলাকত আশীৰ্বাদ কৰা পিতা যিবিলাক বৃদ্ধবিলাকৰ আজি শক্তিহীনতাত ভুগি আছা পিতা পৰমেশ্বৰ আশাহীনত ভুগি আছা প্ৰভু তেওঁলোকক তুমি আশা দিয়া পিতা নিৰাশাৰ পৰা প্ৰভু তুমি তেওঁলোকক উদ্ধাৰ কৰা পিতা পৰমেশ্বৰ বল শক্তি মনত দিয়া পিতা পৰমেশ্বৰ হালাল লুই আৰু প্ৰভু স্বামীস্ত্ৰীবিলাকৰ মাজত মিলন হ'বলৈ দিয়া কিয়নো তুমি মানুহ মানুহ অকলে থকা ঠিক নহয় বুলি তুমি যেনেকৈ প্ৰভু তোমাৰ পবিত্ৰ বচনত কৈছা পিতা পৰমেশ্বৰ আৰু তেনেকৈ তুমি পুৰুষ আৰু প্ৰভু তুমি মহিলাৰ সৃষ্টি কৰিলা পিতা যিবিলাকে আজি দাম্পত্য জীৱনত আছে পিতা পৰমেশ্বৰ তেওঁলোকৰ প্ৰভু আৰু যিবিলাকে বিবাহ বাহ আৱদ্ধ হ'বলৈ গৈ আছে প্ৰভু তেওঁলোকৰ বিবাহপাশত আৱদ্ধ হ'বলৈ সকলো ৰাস্তাবোৰ খুলি দিয়া পিতা পৰমেশ্বৰ আৰু প্ৰভু স্বামীস্ত্ৰীবিলাকৰ মাজত সদায় মৰমদয়া প্ৰেম একতা দিয়া পিতা পৰমেশ্বৰ প্ৰভু দেশত শান্তি বিৰাজ কৰিবলৈ দিয়া পিতা যিবিলাকে যি হিংসামূলক কাম কৰি আছা পিতা পৰমেশ্বৰ যিবিলাকে প্ৰভু যে আছে যি অপিতা নৰক হত্যা কৰিছে লুণ্ঠন কৰি আছা পিতা পৰমেশ্বৰ হিংসামূলক কাৰ্য কৰি আছে সেই সকলোবিলাক তুমি দূৰ কৰা পবিত্ৰ আত্মা তুমি চিৰস্থায়ী শান্তি দিয়া পিতা পৰমেশ্বৰ দেশখনৰ পিতা পৰমেশ্বৰ অপ্ৰভু প্ৰজাসকলক প্ৰভু আৰু ৰজাসকলক ন্যায়িক মন দিয়া পিতা পৰমেশ্বৰ তেওঁলোকে যেন দেশখন ধুনীয়াকৈ সু সুশাসন কৰিব পিতা দেশত যেন ক্ৰান্তি বিৰাজ হ'ব পিতা পৰমেশ্বৰ নানান ধৰণৰ ভাষা ভাষী যিমান ধৰণৰ ধৰ্মাৱলম্বী লোকসকলক আছে প্ৰভু তেওঁলোকৰ পৰা তোমাৰ আশীৰ্বাদ অনুগ্ৰহ ৰাখিবলগীয়া একতাৰ দোলেৰে বান্ধি ৰখা পিতা প্ৰেমেশ্বৰ হাল লুই আল প্ৰভু যিবিলাকৰ পৰিয়ালৰ প্ৰভু আৰ্থিক অনাতন আছে অভাৱ আছে পিতা প্ৰমেশ্বৰ যিবিলাকৰ প্ৰভু পিতা ফাইনেঞ্চিয়েল প্ৰব্লেম আছে প্ৰভু সেই ফাইনেন্সিয়েল প্ৰব্লেম তুমি দূৰ কৰা পিতা কিয়নো তুমি কৈছা তোমাৰ বাইকত মোৰ দ্বাৰাই তোমালোকৰ অভাৱ আৰু অনাতন দূৰ হ'ব বুলি কৈছা তোমাৰ বাক্যত পিতা মই বিশ্বাস কৰোঁ ঈশ্বৰ জীৱ হালে লুই অলপ ধৰণৰ বা তোৰ পিতা প্ৰমেশ্ব হালে লুই আল প্ৰভু যিবিলাক নং পোষক আছে প্ৰভু তেওঁলোকৰ পৰা তোমাৰ আশীৰ্ব আশীৰ্বাদ থাকক কিয়নো তুমি তেওঁলোককো সৃষ্টি কৰিছিলা পিতা পৰমেশ্বৰ যিবিলাক বহু মানসিক বিকাৰগ্ৰস্তৰ লোকসকলক আশীৰ্বাদ কৰা পিতা ধন্যবাদ পিতা পৰমেশ্বৰ হালে উলয় ধন্যবাদ দিছোঁ পিতা পৰমেশ্বৰ হালে লুইয়ালৰ ধন্যবাদ ধন্যবাদ পিতা যিমান গৃহিণীবিলাক আছে পঢ়ো তেওঁলোকক বহু বহু তেওঁলোকক সুখ জ্ঞান দিয়া যাতে তেওঁ পৰিয়ালটোক ধুনীয়াকৈ নিৰাপদেৰে চলাই লৈ যাব পাৰিব বহু আশীৰ্বাদ কৰা পিতা যিবিলাকে বহু এই সন্তানবিলাকৰ জীৱনৰ দুখস্থ সমস্যা আছে যিটো খ্ৰীষ্টৰ নামত মই খেদিছো অসৌজীয়া আত্মাবিলাকক অশান্তি কৰা আত্মাবিলাকক নিৰাপত্তা নোহোৱা আত্মাবিলাকক যি ষ্টু নামত কেঞ্চেল কৰিলো কোনোবিলাক তেওঁলোকৰ হাতৰ কৰা কাৰ্যবিলাকত বাধা দিয়া শক্তিবিলাকক যি সু নামত কেঞ্চেল কৰিলো পবিত্ৰ উচৰ্জী হোৱা সকলো দুৱাৰ মুকলি কৰা আকাশৰ পৰা তুমি আশীৰ্বাদবোৰ বৰ্ষুৱাই দিয়া পিতা ধন্যবাদ দিছোঁ পিতা প্ৰেমেশ্বৰ কিন্তু খুজি প্ৰভু খোজাৰ পূৰ্বেই তুমি সকলো জানি আছা পিতা এই সকলোবোৰ যাচা মই তোমাৰ চৰণত ৰাখিছোঁ প্ৰভু ধন্যবাদেৰে তাণ কৰ্তা নাচ হৰিত্ৰ যিশুৰ নামত মই প্ৰাৰ্থনাবোৰ অৰ্পণ কৰিছোঁ ধন্যবাদ দিছোঁ আপোনালোকৰ বহুমূল্য সময়খিনি ৰাতিপুৱা ছটা বজাৰ মান নাচনত দিয়াৰ বাবে ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰক আজিলৈ আমি ইয়াতে এৰিছোঁ আজিৰ দিনটো আপোনালোকৰ মংগল হওক সুকামনা কৰিলোঁ হাতত লোৱা কামখিনি ঈশ্বৰে সিদ্ধ কৰক আজিলৈ এৰিছোঁ অহাকালি আকৌ ৰাতিপুৱা ছটা বজাত মান্না চনত পুনৰাই লগ হ'ম আজিলৈ